হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ হেক্সো ব্লেড। হয়, আজি মোৰ ভিডিঅ'টো শুনি আপোনালোকে চাগে ভাবিছে নাইবা আহিব পাৰে কি ভিডিঅ' আনিছোঁ, মানে টপিক একো নাপালোঁ। কিন্তু ফ্ৰেণ্ডছ, এইটো এটা সাধাৰণ টপিক নহয়। চাওক, আজিকালি মাৰ্কেটত বিভিন্ন ধৰণে হেক্সো ব্লেড পায়, আৰু যিটো মোৰ সন্মুখত হেক্সো ব্লেড আছে, এইটোৰ যিটো কোৱালিটি আছে খুব ভাল কোৱালিটি। আৰু ইয়াৰে কোৱালিটি দেখি মই ইয়াতে চালোঁ এইটো ক'ৰ পৰা বনাইছে আৰু কি নাম। চ' ইয়াৰে যিটো নাম হয় এইটো হৈছে মেট্ৰো, মেড ইন ইণ্ডিয়া হয়। এইটো আমাৰ ইণ্ডিয়াত প্ৰডাকশ্যন হয়, সেইকাৰণে মই দেখাইছোঁ। কাৰণ চাইনিজ প্ৰডাকশ্যনৰ ৰিভিউ কৰাটো বহুত ইজি, মোবাইলবোৰটো সাধাৰণতে চাইনিজ হয়, কিন্তু এইটো ফুল্লি ইণ্ডিয়ান মেড হয়। ইয়াতে লিখাও আছে এই চাওক, মেড ইন ইণ্ডিয়া 18 TPI ইণ্ডাকশ্যন হাৰ্ডেণ্টেড ফ্লেক্সি। চ' এইখন যিখন হেক্সো ব্লেড আছে, এইখন খুব ধুনীয়া কোৱালিটি আছে। মই এইটো দেখাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। আৰু যিটো নৰ্মেল হেক্সো ব্লেড আছে, আৰু এইখন চাওক, নৰ্মেল হেক্সো ব্লেড এইখন সোনকালে বেয়া হৈ যায়। চ' 4-5 দিন মোৰ ইউজ হৈছে, কিন্তু এইখন যিখন হেক্সো ব্লেড এমেজিং। প্ৰায় মই ডেৰমাহ কাম কৰিছোঁ এখন হেক্সো ব্লেড, ডেৰমাহ মই কাম কৰিছোঁ, ৰদ চদ চব কাটিছোঁ। মেট্ৰো মেড ইন ইণ্ডিয়া হেক্সো ব্লেড এখনৰ প্ৰাইচ হৈছে 15 rupees, যিটো খুব ল' কষ্ট বুলি ক'ব লাগিব, কাৰণ ইয়াৰ কোৱালিটি অনুযায়ী। আৰু নৰ্মেল এইটো যদি আপুনি এনেকুৱা চাইজৰ কিনিব যায়, 10 টকাটো ল'বই, 10 rupees ল'বই। আৰু এই কিতাপটো 5 টকীয়া, এইটো কামেই নাই, 2-3 দিনতে মামৰ ধৰিলেই পানী পোৱাৰ লগে লগে। কিন্তু এইটোৰ আপোনাৰ লেয়াৰ আছে, কট আছে। চ' আপুনি এনেকুৱা হেক্সো ব্লেড কিনক আৰু কাম কৰক আৰামছে। গতিকে ইণ্ডিয়াৰ ইমান ফাইন কোৱালিটি, টপ কোৱালিটি ইণ্ডিয়াৰ প্ৰডাকশ্যন কৰিছে, তাৰ কাৰণে অশেষ অশেষ ধন্যবাদ। আৰু আপোনালোকে এইটো ভিডিঅ'টো শ্বেয়াৰ কৰক, যিসকলে ঘৰ বনোৱাৰ কথা ভাবিছে তেওঁলোককো আমাৰ ইণ্ডিয়াৰ প্ৰডাক্ট ইউজ কৰিবৰ কাৰণে দিয়ক। মেড ইন ইণ্ডিয়া, ডিজিটেল ইণ্ডিয়া, জয় ভাৰত, জয় হিন্দ।